অভিনেতা যতীন বৰাৰ জীয়ৰী আস্থাৰ ৰিজাল্টৰ খবৰটো পালেনে? সমগ্ৰ অসমতে নহয়, এইবাৰ সমগ্ৰ বিশ্বতে উজ্বলি উঠিল আস্থা। হয়, আপোনালোকে ঠিকেই শুনিছে। আপোনালোকে হয়তো অসমৰ ভিতৰত দ্বিতীয়, প্ৰথম, তৃতীয়, চতুৰ্থ এনেকুৱা ধৰণৰ স্থান লাভ কৰা নিশ্চয় দেখিছে। কিন্তু যতীন বৰাৰ জীয়ৰী আস্থা অলপ বেলেগ ধৰণে উজ্বলি উঠিল সমগ্ৰ বিশ্বৰ ভিতৰতে। আপোনালোকে নিশ্চয় সেৱা নতুবা CBSE বোৰ্ড নাম শুনিছে। কিন্তু এইবাৰ সেৱা CBSE বোৰ্ডৰ পৰা উত্তীৰ্ণ হোৱা নাই যতীন বৰাৰ জীয়ৰী আস্থাই। বৰঞ্চ তেখেতে IAS বোৰ্ডৰ তৰফৰ পৰা 12 এক্সামত 91% সুখ্যাতিৰে পাছ কৰিছে আস্থাই। এই ভাল খবৰটো পাই বাৰু আপোনালোকৰ কেনেকুৱা লাগিল? যদিহে ভাল পালে নিশ্চয় শ্বেয়াৰ কৰি দিব।